न्यूजपेपर खुलिले जे गुटे खाली कोविड कोविड और आमार आसामा तार ऊपर एक्सट्रा एटा आसे आमार ब्लास्ट फ्लड सिचुएशन ब्लड बोले फ्लड सिचुएशन सके यरे फ्लड सिचुएशन वर्सन डेड टॉल 66 मानु मरी आसे सब फाले मानु और स्टार्टिंग आमी भाबिलो जे कोविडे अकल एजन मानुहक हेरी करछि तो आजके न्यूजपेपर खुलिले 34 35 30 एनेकवा एजन मानु मरा देखि आसु म माने सके एटा लाइफ मैंने एंड दैट टू आई एम मैं ये बहि आसो मैं एने लगे मोर मैं कू ना मोर इतने सीरियसलि बिकज हजबेन्ड गुस जाए अफिश मैं ये दिन तो क्या घर काम करो मैं बोर लगा मैं कि करो मैं घर काम और चाय खाने मैं भाई चाय खाँ मैं कप तो इन धुनिया है सब भर येलो ऊपर मोर दो कलर आस ब्लू सके ये ब्लू है इंग्लिश इन धुनिया है क्यूट क्यूट बस्तु बहुत भल लगे चाहे भल लगे दे आज बता इन मेन गरम है आज बट इन बता दी थके मैं इतने सब मैं फेन सेन चल फेन सेन दरकार नपरे और गोटे बता मारे थके एकदम मैं वाल पेंटिंग वाले तो जो बेडरूम वाल है पूरा एकदम डर्टी हो क्यों डर्टी होती मैं गम ना प्रिंसे क्या करते श्योर मैंने इन धुनिया वाल तो नजान क्या दाग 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 कि दाग पे सिये जाने जो नक मूख ही बट व्हाट एवर सो मैं भाविल कि करूँ एक मैं तो इन हाई फाई आर्टिस्ट तो ना मैं एक्चुअली मैं आर्टिस्ट नए मैं नजानो पेन्ट के सो आई थॉट ठीक है अलग ट्राई करूँ मूर इतने मैं कल प्रिंस मूल पेन्ट आनी दिबा सो पेन्ट तो एक्रिलिक पेन्ट नपाले कारण सौ बीसटकिया पेन्ट पासे क्या कितना बेहद ना मैं बीसटकिया पेन्टे दिए गोटे वाल तो रंग कर देखा अलग देखा बिकज मैं मैं बेलेक् भिडिओ बन आसो सो हेतु नपहर सबने ओके इवेन जो मैं गुवाहाटी थको मोर घर माहर मैं मोर निजर घर इतना मैं सदा चाह तो अकले खाओ बेलकनी बहि बेलकनी आर्म चेयर आसेगे अलग रिक्लाइन हो बहार कारण तक बहि लो क्या आई अलवेज स्पेन्ड दैट टाइम उथ मी मैं पूरा निजर आज सचा कि बहुत दिन मत इतने कि है सदा मैं पीछे खाँ क्या पाती पाती खा लो शेष हो जाए बट आज मोर सचे मैं इनके लगे आई एम स्पेन्डिंग माइ टाइम उथ माइ सेल्फ एंड उथ यू गाइज अफकोर्स सचाक बहुत भल लगे मैं इट्स लाइक अ मी टाइम घर मोजा मैं घर झाड़ू घर मोजा तो मैं मोर बेहद लगे मैं और इतने मैं सचाक
ইমান বতাহ বতাহ মানে ইমান ধূলি হয় নহয়, মানে ঘৰত চাগে এবাৰ মুচিলে বা এবাৰ ঝাৰু দিলে ঘৰখন চাফা হৈ থাকে, বাট ইয়াতে কেতিয়াও নহয়। আৰু দেট টু মই মানে এনেও এলেহুৱা মানুহজনী, তাৰ ওপৰত গোটেই ঘৰখন মানে আদাৰৱাইজ দ্য হাউচ ইজ নৰ্মেল, বাট মোৰ কাৰণে বহুত ডাঙৰ হৈ গৈছে। দুটা বেডৰুম, দুটা বাথৰুম, হল, কিটচেন, মানে বাৰবাৰ আৰু এবাৰ মুচিলে এবাৰ ঝাৰু দিলে নহয়, দুবাৰমান ঝাৰু দিবই লাগে। আৰু এবলৈ এতিয়া কি কৰোঁ, অলপমান কাপোৰ আছে এইখন নি সেইখিনি অলপমান জেগাত লগাওঁ, ইমান বতাহ দি আছে নহয়, এনেকৈ ছাল কেনেকৈ ধুনীয়া, চাওকচোন মোৰ কাপোৰ চুলিবোৰ কেনেকৈ উৰি আছে। ফেন সঁচাকৈ মানে মই আচৰিত, জুলাই 15 নে 16 হয় চাগে আজি, আমি ফেন চেন দিবই নালাগে, মানে ইমান ধুনীয়া ৱেডাৰ। চিনি গাইজ, আমাৰ ঘৰত এটাই আমব্ৰেলা আছে, চ' থৈ দিছোঁ হা। চ' ইয়াতে মোৰ বহুত কাপোৰ আছে যোনটো মই ঠিক কৰিব লাগিব এতিয়া, এইটো মই ইয়াত ডাষ্টিং কৰাকৈ থৈ দিছোঁ, ডাষ্টিং কৰিব লাগিব এইখিনি গুৰিতে, ডাষ্টিং কৰিব লাগিব, এনেকৈ কাপোৰবোৰ আছে, মই কাপোৰবোৰ থৈ দিব লাগিব। চ' মই কাপোৰটো, কাপোৰখিনি থোৱাৰ কাৰণে মই মোৰ কি কয় এইটো বক্সো নহয়, মোৰ এইটো এটা বস্তু আছে, সেইবোৰ মই কাপোৰবোৰ থৈ দিওঁ, মই লৈ আহোঁ, থাকক ইয়াতে। চ' আই এম বেক উইথ দিছ বেগ বক্স, এইবোৰ মোৰ কাপোৰ থোৱাৰ বক্স হয়, মোৰ এটা অৰ্গেনাইজেশ্যনৰ কাৰণে ভাল হয়, মই এইটোত ৰাখোঁ মোৰ মানে টপ বটম ৱেৰ, টপ ফেন হয় বটম ৱেৰ, আৰু ইয়াত গোটেই টপ ৱেৰ, চ' সেইকাৰণে মোৰ ইজি হয় বস্তুবোৰ ঠিক কৰি ৰাখিবলৈ। চ' এতিয়া থৈ দিওঁ, কি পালো চ' এইটো চকুত লগাই যেনেকৈ, এইটো ফ্ৰিজত থৈ দিলে ঠাণ্ডা হৈ যায় একদম, জেল জেল আছে ভিতৰত, ফ্ৰিজত থৈ দিলে ঠাণ্ডা হৈ যায়, দেন মই এনেকৈ লগাই শুই থাকোঁ। চৰি যাব, সেইটো ইয়াতে এনেকৈ হ'লে কি হয় মানে পুৰা চাফা হৈ থাকে মানে ৱাৰ্ড্ৰবটো, নহ'লে মই যেনে ক্লামজি মানুহ বুলি অলপ লেতেৰা কৰি থৈ দিওঁ, চ' এনেকুৱা হোৱাৰ কাৰণে মোৰ ৱাৰ্ড্ৰবটো পুৰা চাফা হৈ থাকে। এইটো মোৰ কুৰ্তি, কি পালাজো, এইটো মোৰ টপ, টপ নহয় টি শ্বাৰ্ট, কুৰ্তি, এইবোৰ মই ৱাৰ্ড্ৰবত সোমাই থৈ আহোঁ, আপোনালোকে ৰখি থাকক ইয়াতে। এইকেইটা যে মই আমেৰিকাৰ পৰা আনিছিলোঁ, আমেৰিকা গৈছিলোঁ যে জানুৱাৰীত, আপোনালোকে যদি মোৰ ব্লগটো ভিডিঅ'টো চোৱা নাই আমেৰিকা যোৱাৰ, প্লিজ চাব, মই লিংক আপত ওপৰত লিংক দি দিম। এইটো মই আমেৰিকাৰ পৰা আনিছিলোঁ, চাৰিটা আনিছিলোঁ মাত্ৰ $1 ইচ, আৰু ইয়াতে এমাজনত মই দেখিছোঁ এটাৰ দাম 250 নেকি, আৰু $1 মানে কিমান, 70 rupees, আৰু ইয়াতে এমাজনত এটাৰ দাম 250, কিন্তু ইমান ভাল হয় নহয় বস্তুবোৰ, ইমান ধুনীয়া। এইটো ৰুম বেচিকেলি আমাৰ গেষ্ট ৰুম হয়, গেষ্ট ৰুম মানে কি আৰু, কোন আহে, মা পাপা আহিলে তাহাঁতি শুৱে ইয়াতে, বাট বহুত দিনৰ পৰা অহাই হোৱা নাই কাৰো। আৰু এইবোৰতো প্ৰিন্সৰ শ্বাৰ্ট, এইটো শ্বাৰ্ট সি মোক দি দিছে কানি, এইটো মই কেনেকৈ পিন্ধিম, কিনো কেনেকৈ বেয়া দেখিব, মোক পিন্ধিলে পিন্ধি চাওঁ, হাঁহি নাহিব দেই, তাৰ ইমান বদমাছ প্ৰিন্স, বদমাছ ভাবিছে মোৰ লাভো হয়, তাৰ গোটেই যোনবোৰ টি শ্বাৰ্ট শ্বাৰ্ট সৰু হৈ যায় সি মোক আৰু নীলপৰাক দি দিয়ে দান কৰি, তাৰ ইমান কাপোৰ বেয়া দেখা নাই, কিন্তু ছাল ছালকৈ পিন্ধিলে ভাল লাগিব ন। চ' এইটো মোক দি দিছে, চাওঁ মই কেতিয়া পিন্ধো, লকডাউনটো কেতিয়াও শেষে নহয় চাগে এইটো বছৰ, চ' সেনেকে। পাগল হৈ যাম মানে মোৰ চুলি সৰাৰ প্ৰব্লেমটোৰ লগত, ইমান ধুনীয়া বতাহ দি আছে মানে, এই ডিংটো যেনেকৈ বতাহ দিয়ে থাকে ইমান ভাল লাগে। আৰু এই বেডটো দেখিছেনে, এই বেডটো বেডটো বহুত ধুনীয়া হয়, এইটো বেড নহয় ষ্টাৰ্টিঙতে প্ৰিন্সে কিনিছিল, এইটো আৰু আমাৰ বেডৰুমৰ বেডটো, বেডৰুমৰ বেডটোত পলিছ নাই কিন্তু এইটোত বাৰ্নিছ কৰা আছে, দেখিছেনে, ইয়াৰ এইটোত ইমান ধুনীয়া হয়, বেছি দাম নাছিল, জাষ্ট 4000 নে 5000 rupees আছিল বেডবোৰ, কিন্তু ইমান ভাল হয়, মই ভাবিছোঁ যদি আমাৰ আমাৰ ট্ৰেঞ্চফাৰ হয় ইয়াৰ পৰা মই বেডকেইটা লৈ যাওঁ, মানে মোৰ
নাজানো কিয় মোৰ যোনবোৰ বস্তু মোৰ এই ৰিলেশ্যনশ্বিপৰ ফাৰ্ষ্ট হয় নতুন আছিল ফাৰ্ষ্ট ফাৰ্ষ্ট যিবোৰ বস্তু কিনিছোঁ মোৰ এইবোৰ হেৰাব মন নাই মানে এনেকুৱা লাগিছে এনেকুৱা লাগে যে এইবোৰ মোৰ এটা লাইফৰ মোৰ নিজৰ কিবা এটা বস্তু হয় যোনটো মানে ফাৰ্ষ্ট কিনা প্ৰিন্সৰ মানে কথা হ'ল যে মই চব বিক্ৰী কৰি নতুনকৈ কিনিম নেক্সট ট্ৰেঞ্চফাৰত যেতিয়া যাব আৰু কিন্তু মোৰ কথা হ'ল যে মই এইবোৰ মোৰ ফাৰ্ষ্ট হয় মই আই মানে চেৰিছ দ'জ থিং উইথ মি মানে কিমান বছৰ বাৰু ৰাখিব পাৰিম ইমান হেৰি কিন্তু ভাল হয় কাঠৰ হয় আৰু ধুনীয়াও হয় আৰু বহুত ডাঙৰ হয় পুৰা ছিক্স ফিট কুইন চাইজ চাগে স্কুইন চাইজৰ হয় কিন্তু বহুত ধুনীয়া হয় মই ভাবিছোঁ মই বেডৰুমৰ যোনটো আছে সেইটোতো পলিচ নাই মই সেইটো পেইণ্ট কৰি ল'ম মই নিজে কিবা এটা ধুনীয়া কালাৰ দি কিনে পেইণ্ট কৰি ল'ম আৰু এইটোতো পেইণ্টেডে আছে এইটো লৈ যাম কিন্তু প্ৰিন্সে লৈ যায় নে নাই বা সেইটো ভাবিছে বেছি দিব বেছিলে আৰু কোনে ল'ব বাৰু ইয়াতে আৰু ফ্ৰিজ ৱাশ্বিং মেচিন চব বোলে বিক্ৰী কৰি দিব মোৰ ইমান বেয়া লাগে মানে মোৰ এইবোৰ মই মোৰ বিয়াৰ পিছত মই ফাৰ্ষ্ট কিনিছিলোঁ মানে মোৰ কিবা এটা ফাৰ্ষ্ট হয় মানে এভৰি ফাৰ্ষ্ট থিং ইজ চামথিং চ' ক্লজ টু ইয়ৰ হাৰ্ট চ' মই ভাল নাপাওঁ মই এনেকৈ বিক্ৰী কৰি দিব মানে মোৰ মন যে মই ৰাখি ল'ম এইবোৰক মোৰ লগত এটা মোৰ হেৰি টাইপ আৰু প্লাছ এইবোৰ বেয়াও হোৱা নাই তিনি বছৰ চাৰি বছৰ কিনো বেয়া হ'ব একো বেয়া হোৱা নাই আৰু বিচনাখনতো পুৰা ধুনীয়া হৈ আছে আৰু এইখন বিচনা বেছি ইউজো নহয় বিকজ আলহীনো কিমান আহে আলহীকো নাহে বাৰু মানে মাহত আহে মোৰ মাহত আহে তেতিয়া আহি থাকে আৰু কিন্তু ইমান অহাও নহয় তাহাঁতৰ বছৰত দুবাৰমান আহে তেতিয়া থাকে আৰু বাকীতো আমি ইয়াতে নাথাকোঁ বেডৰুমত থাকোঁ বেডৰুমৰ বেডটোও ভাল হয় চ' বেডৰুমৰ বেডটো মই ভাবি আছোঁ মই ইয়াত থাকোঁতে থাকোঁতে কালাৰ পেইণ্টটো মাৰি দিওঁ নেকি ধুনীয়া হৈ যাব বিকজ তাৰ কোনো পেইণ্ট নাই অ' মই বেডৰুমৰ ৱালটো পেইণ্ট কৰিছোঁ নহয় আপোনাক অলপমান দেখাম বেছি নেদেখাওঁ চিটটোছে দেখাম বলক মই বেডৰুমত লৈ যাওঁ বেডৰুমত মই অলপমান দেখাম বেছি নেদেখাওঁ কিন্তু লা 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 আৰু নেদেখাওঁ বেছি নেদেখাওঁ কাম দেখাওঁ বিকজ মোৰ ভিডিঅ'টো আহি আছে আৰু ভিডিঅ'টো আপোনালোকে প্লিজ চাব বিকজ বেডৰুমৰ ৱালটো এই কাপোৰ পৰি গ'ল তলত বেড ইমান বনাই দিছে নচব কাপোৰবোৰ পৰিয়ে যায় ইয়াতে চ' বেডৰুমত মানে কি হয় ৱালটো একদম লেতেৰা হৈ আছিল কেনেকুৱা একদম আৰু পিংক লাইট পিংক ৱাল হয় আৰু লেতেৰাও হৈ আছিল চ' ভাবিলোঁ কিবা এটা ভিডিঅ'ৰ কণ্টেণ্টো হৈ যাব প্লাছ মোৰ একচুৱেলি প্ৰিন্সৰ মন আছিল ইয়াতে কিবা এটা পেইণ্ট কৰাৰ সি বেয়া পেইণ্ট কৰি থৈছিল পেঞ্চিলেৰে কিন্তু কি পেইণ্ট কৰিছিল সিয়ে জানে চ' মই ভাবিলোঁ সি অলৰেডি পেইণ্ট কৰি কিনে লেতেৰা কৰি দিলে পেঞ্চিলেৰে আঁকি দিছিল মানে পেইণ্ট নহয় আঁকি দিছিল চ' অলৰেডি লেতেৰা হৈ গ'ল এণ্ড আই হেভ টু ডু চামথিং চ' মই ভাবিলোঁ যে মই পেইণ্টে কৰি দিওঁ তাৰপিছত সি পেইণ্ট কিনি আনিলে মোক এই বিষ্টকীয়া পেইণ্টটো পেইণ্টটো মই দেখাওঁ কিন্তু কিউট হয় বিষ্টকীয়া হ'লেও বহুত ভাল পেইণ্ট হয় সেইটো চাওক এইটো ইয়াতে 12টা পেইণ্ট আছে দাম 20 টকা হয় লগত ফ্ৰী গিফ্টো আছিল এটা কিবা এটা দিছে মইতো ইউজ কৰা নাই কিবা ফ্ৰী গিফ্ট এটা আছিল বাচ্চাবোৰৰ কাৰণে থৈ দিছোঁ মই এইখিনি মই পেইণ্ট কৰি দিছোঁ ইয়াত একদম কম কম কালাৰ্ছ থাকে বাট মোৰ হৈ গৈছে মই যথেষ্ট ইউজ কৰিছোঁ বজাৰ চজাৰ ঘৰ মানুহবোৰ ঘৰবোৰ বহুত পুৰণা পুৰণা যেন লাগে ন ঘৰবোৰ চাওঁ এইখন নতুন নতুন ঘৰ হয় সেইফালে পুৰা ফিল্ড আকৌ মোৰ ফিল্ডটো পুখুৰী হৈ গ'ল বৰষুণ দিলে পুখুৰী হৈ যায় ব'লক যাওঁ আজি মোৰ কিবা চটপটা চল্টি খাওঁ মন গৈছে চাওঁ কি খাওঁ লাইফটোতো মনোটন হৈ গ'ল একদম মনোটনাছ হৈ গ'ল সঁচা এটা এটা ৰংগীয়া হৈ গ'ল মানে মনোটন আৰু এতিয়া একচুৱেলি যদি খোলা হ'ল হয় কিজানি মই এতিয়া কোনো স্কুলত পঢ়াই থাকিলোঁ হয় বিকজ ইফ ইউ ডু নো গাইজ আই ৱাজ কেমিষ্ট্ৰি মানে কেমিষ্ট্ৰি গ্ৰেজুৱেট মানে মাষ্টাৰ্ছ কৰিছোঁ মই কেমিষ্ট্ৰিত চ' কেমিষ্ট্ৰি পঢ়ালোঁ হয় বহি বহি আপোনালোকৰ লগতো পঢ়ালোঁ হয় অলপ অলপ কেমিষ্ট্ৰি পঢ়ি ভাল পাব মই এতিয়াতো কিটচেনত সোমাই মই কেমিষ্ট্ৰিৰ কেমিকেলছবোৰ বিচাৰি থাকোঁ সেইদিনা প্ৰিন্সে সুধি আছিল মোক এইটো কি বুলি কয় এইটো কি বুলি কয় পিছত বুজাই আছোঁ হালধিটো আমাৰ ইণ্ডিকেটাৰ হয় দেন ভিনেগাৰটো আমাৰ এচিড হয় দেন খাৰটো আমাৰ বেছ হয় বুজাই আছোঁ মই প্ৰিন্সক গোটেই দিনটো মই পেইণ্ট কৰিলোঁ আজি গোটেই দিনটো কি কৰিম আজি ভাবিলোঁ ব্লগ কৰোঁ ব্লগ কৰিলে মোৰ ভাল লাগে মোৰ এনেকুৱা ফিল হয় যে কোনোবাই মোক চাই আছে কোনোবা মোৰ লগত আছে সেনেকৈ চাই থাকোঁ আৰু আজি মোৰ মন গৈ আছে পেইণ্ট কৰাৰ মোৰ ইয়াতে
হেৰি আছে পটবোৰ আছে ফুলৰ মোৰ পেইণ্ট কৰিবলৈ একচুৱেলি পেইণ্ট নাছিল বাট আজি মানে মোৰ কি হঠাৎ মোৰ মনত পৰিলে এইখন ঘৰত ষ্টাৰ্টিঙত আমি আহিছিলোঁ ফ্লেটত এইটো ফ্লেটত তেতিয়া এটা পেইণ্টৰ বটল ৰখা আছিল বহুত বছৰ হ'ল কিন্তু চাওঁ বাৰু যদি ভাল হৈ থাকে মই এইটো ইউজ কৰি পেইণ্ট কৰি ল'ম চ' চাই আহোঁ পেইণ্টটো ভাল আছেনে নাই আপোনালোকে বহি থাকক হা পটটো মই ধুইছো এইটো এতিয়া চাফা হৈ আছে বহুত পুৰণা পেইণ্ট হয় মানে পট হয় ইয়াতে আছে এইটো মই পেইণ্ট কৰি ল'ম এণ্ড দেন নয়া বনাই দিম লাগে হাত মই কিচেনো পেইণ্ট মাৰি দিছোঁ।